Hallelujah. And now for long and happy life, don't deny. A ghost of Hangi is as a dog. Bidihai Bohut Hopun de Kissing. A bugger, son of Mori Honey Mazuliki Manba. We palen is happy, he palen is happy, Mazor and a sita. When Nasuna lagi, Bohopak. Bidihai Akaholi Ramai will be size. Bidihai Hopun kid Hopun who it again. আকাশলৈ উৰা মৰাৰ পাক মুহূৰ্ততেই বিদিশাৰ পাখি ছিগি থাকিল। এয়া বৰজাৰ বিমান কোঠৰ দৃশ্য। নতুন দিল্লীৰ পৰা বিমানৰে কঢ়িয়াই অনা হৈছে বিদিশাৰ নছৰ দেহ। শ্ৰেণীকোঠীৰ বিদিশাৰ ঘৰৰ কাষৰ মানুহবোৰে কান্দোনত ভাগি পৰিছে। ঘৰৰ পৰা সকলোৱে দেখি থকা এই কণমানি ছোৱালীজনী এনেকৈ আত্মহত্যা কৰিব বুলি কোনেও সপোনতো ভবা নাছিল। এক সাংস্কৃতিক মন লৈ শ্ৰেণীকোঠীত ডাঙৰ হোৱা বিদিশা শিল্পী সমাজৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আছে। সেয়েহে বিদিশাৰ বাসগৃহত গুৱাহাটীৰ বৃহৎ সংখ্যক শিল্পী সমাজ উপস্থিত আছিল। ফিলটো একেটাই আৰু কথাটো, সেই দুখটো সেই তেনেকৈ থাকি যাব দেখিলে। আৰু তাই গোটেই চাৰ্কলটোৰ লগত মোৰ ভাল, এনি টাইম একেলগে থকা। বোম্বেটোতো মোৰ ঘৰত গৈছে, ইয়াতো আহে, ষ্টুডিঅ'ত আহিছে প্ৰায়। আৰু তাই সদায় মনত ৰাখিম। আৰু শ্বি ৱাজ এ গুড ছোল, আৰু কিবা কাৰণে গ'লগৈ আৰু সেইটো ভাবি ল'লোঁ। আমি অভিভাৱক হিচাপে চিন্তনীয় বিষয়। মোৰ ছোৱালীৰ লগত কালিলৈকে এতিয়ালৈকে কথা পাতি আছোঁ যে ইমান স্মাৰ্ট, ইমান দক্ষ এনেকুৱা ছোৱালী মই আহি থাকোঁ ইয়ালৈ, দেউতাক মোৰ বন্ধু, ছোৱালীৰ ফালৰ পৰাও সকলো ফালৰ পৰাও, গতিকে চিন্তাৰ বিষয়। দুখটো আছেই, দুখৰ লগত আমাৰ অভিভাৱক হিচাপে আমি চিন্তা কৰোঁ। পৰৱৰ্তী সময়ত বিদিশাৰ মৃতদেহ কটন মহাবিদ্যালয়লৈ লৈ যোৱা হয়। বিদিশা কটন মহাবিদ্যালয়ৰ গণসংযোগ বিভাগৰ ছাত্ৰী আছিল। ইটছ এ শ্বকিং নিউজ। কালি তাৰমানে প্ৰথম মই ফটোখন চাই মই বিশ্বাসে হোৱা নাই, লছবাৰ চাইছোঁ তাৰমানে। এতিয়া বিদিশাই এইটো কাম কেনেকৈ কৰিব? তাৰমানে এইটো ষ্টেজ যেতিয়া পাইছে, এইটো লাইফৰ আল্টিমেট টাইম, মানে জীৱনৰ আৰু তাতকৈ দুখ বোধহয় বা এইটো আমাৰ নাই ষ্টেজত যে এই ষ্টেজটো ল'ব লগা হৈছে। কিন্তু চবকে দুখৰ কথা এইমাত্ৰ মই গম পাইছোঁ যে আই ডোণ্ট নো, ইমান চিয়'ৰ নহয় যে আজি তেওঁলোকে ফাদাৰ নে মাদাৰলৈ বোলে কৈছে বোলে তাই বোলে মেণ্টেলি ছিক আছে। মই পাৰ্চনেলি বিদিশাক বহুত বছৰৰ পৰা চিনি পাওঁ। তাইক মই এমাহমান আগতেও তাইৰ লগত মই ফোনত কথা পাতিছোঁ। মই দুমাহৰ আগতে তাইক গম্পিত লগ পাই আহিছোঁ। তাই নিজে আমাক ভাত বনাই মেলি খুৱাইছে। খুব এজনী টেলেণ্টেড ছোৱালী। আমি আজিলৈকে ইমান বছৰ তেনেকুৱা ধৰণৰ একো দেখা নাই। এইটো হ'ব নালাগে আচলতে। তাই একো মানে তাই মেণ্টেলি ছিকটো হ'ব নোৱাৰে, কাৰণ যিমান দূৰ আমি জানো এগৰাকী খুব টেলেণ্টেড ছোৱালী। তাই এনি টাইম ফূৰ্তিত থাকে, এনি টাইম ফূৰ্তিত থাকে। তাই ফোনত যেতিয়া কথাও পাতে, তাই সেই ফূৰ্তিটো এভৰি টাইম আমি গম পাওঁ। পটককৈ ডিচিশ্যনটো লোৱা নিচিনা হ'ল। মই এতিয়াই মানে তেওঁ তাইৰ দেউতাকৰ লগত কথা পাতিছিলোঁ। তাৰমানে যোৱা মাহত তাইতো আহিছিলেই, যোৱা মাহত আহোঁতেও তেতিয়া মই দেউতাকক সোধোঁতে দেখোন কৈছে একদম নৰ্মেলেই আছিলে তাই। এতিয়া ঘৰ নতুনকৈ ঘৰ এটা লৈছে, তাহাঁতে নতুন ঘৰটোত কি কি কালাৰ হ'ব, ক'ত কেনেকুৱা ধৰণে কি কৰিব, সেইখিনিহে ডিছকাশ্যন তাই কৰি গৈছে। কিন্তু তাই মানে আৰু ফেমিলিৰ মানুহৰ বাহিৰে তাইক কোনো ফ্ৰেণ্ডজকে তাই এইটো কথা নক'লে, কাকোৱে নক'লে। পৰৱৰ্তী সময়ত নৱগ্ৰহত শেষ সিদ্ধ সম্পন্ন হয় বিদিশাৰ। ব্যুৰো ৰিপৰ্ট, আসাম টকছ।